Hello everyone. Study Insight লৈ মই আপোনালোকক স্বাগতম জনাইছো আৰু আপোনালোকে হয়তো সকলোৱে গম পাইছে যে APDCL এটা ৰিক্ৰুটমেন্ট নটিফিকেশন আহিব অতি সোনকালে আহিব সো সেই নটিফিকেশনৰ কাৰণে যি আমি কেনেকৈ পঢ়িব লাগিব কি সিলেবাস হ'ব কেনেকুৱা ধৰণৰ পোষ্ট কেনেকুৱা ধৰণৰ থাকিব হেতু আমি যেতিয়া নটিফিকেশন আহিব তেতিয়া গম পাম কিন্তু আজি আমি এই ভিডিওটো ডিসকাস কৰিম সিলেবাসৰ ওপৰত আগৰ যি নটিফিকেশন তাৰ ওপৰত বেছ কৰি আমি সিলেবাস ডিসকাস কৰিম লগতে কেনেকুৱা ধৰণৰ পোষ্ট হ'ব পাৰে বা কেনেকুৱা ধৰণৰ এক্সাম ডিটেইলছ টু এক্সাম প্যাটাৰ্নটো কেনেকুৱা হ'ব পাৰে কৰ পৰা পঢ়িম কেনেকৈ পঢ়িম এই সকলোবিলাক আমি এই ভিডিওটো আজি ডিসকাস কৰিম আৰু যদিহে আপোনালোকে ভিডিওটো চাই আপোনালোকৰ কিবা লাভ হোৱা বুলি ভাবে তেতিয়া হলে ভিডিওটো এটা লাইক আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো এইখন এডভাৰটাইজমেন্ট আপোনালোকে যিখন দেখিছে এতিয়া এইখন হৈছে আপোনালোকৰ আগতে ওলোৱা এখন এডভাৰটাইজমেন্ট APDCL ৰ সো ইয়াত কি কেনেকুৱা ধৰণৰ পোষ্ট আছিল AO আছিল তাৰ মানে এসিস্ট্যান্ট একাউন্টস অফিচাৰ সো এইটোৰ কাৰণে যিবিলাক আমি সিলেবাস আছিল হেবিলাক এনে ধৰণৰ জেনাৰেল ইংলিশ আছিল জেনাৰেল নলেজ আছিল জেনাৰেল এপ্টিটিউড আছিল জেনাৰেল এপ্টিটিউড মানে হৈছে ৰিজনিং আৰু কম্পিউটাৰ নলেজ এণ্ড জেনাৰেল ম্যাথমেটিক্স অফ ক্লাস 10 ষ্টেণ্ডাৰ্ড সো আমি আজি যিবিলাক সিলেবাসত ডিসকাস কৰিম যিবোৰ পোষ্ট আহিব সেই পোষ্ট বিলাকত যেটো কমন থাকে যেনেকৈ ধৰক ইয়াত ইংলিশ আছে ইয়াতো ইংলিশ আছে ইয়াতো ইংলিশ আছে ইয়াতো ইংলিশ আছে সো হেবিলাক আমি টপিক আজি ডিসকাস কৰিম আমি পাঁচটা মেইনলি টপিক ডিসকাস কৰিম সো আপোনালোকে দেখিব পাৰিছে যে ইয়াত পোষ্ট বিলাক এনেকুৱা ধৰণৰ আছিল অফিস কাম ফিল্ড এসিস্ট্যান্ট লাইট ভেহিকল ড্ৰাইভাৰ সহায়ক তো এনেকুৱা ধৰণৰ কিছুমান আছিল কাৰণ সকিয়া ড্ৰাইভাৰ কাৰণে যেটো লাগে তাত কি এক্সট্ৰাকে পাৰ্ট বি টোত কি আছে ড্ৰাইভিং ৰিলেটেড এক্সট্ৰা আপুনি পঢ়িব লাগিব প্লাস এটো একাউন্টস অফিচাৰ হয় তাৰ কাৰণে কি লাগিব আমাৰ একাউন্টেন্সি লাগিব নহলে ম্যাথমেটিক্সত থাকিব লাগিব নহলে ষ্টেটিষ্টিক্সত থাকিব লাগিব তাৰ পিছত ঠিক তেনেদৰে সহায়কৰ কাৰণে কি আইটি সাবজেক্ট বিচাৰিছে সো বিভিন্ন ধৰণৰ পোষ্টৰ কাৰণে এক্সট্ৰা কিছুমান কোৰ সাবজেক্টৰ ৰিলেটেড আপোনালোকক বিচাৰিব পাৰে সো বৰ্তমান আমি হেতুলে নাযাও কিন্তু আপোনালোকে সব দেখিছে যে পাৰ্ট এ টো অলমোস্ট একেই পাৰ্ট এ টো যেটো গুটেকিটা পোষ্টৰে পাৰ্ট এ টো অলমোস্ট একেই সেই কাৰণে আমি আজি কমন টপিক আমি ডিসকাস কৰিম জেনাৰেল ইংলিশ জেনাৰেল নলেজ এবিলাক সো ইয়াত মাৰ্কসটো আপোনালোকে দেখিব পাৰিছে ইয়াত 50 মাৰ্ক আছে আৰু ইয়াত 50 মাৰ্ক আছে তাৰ মানে এটা পোষ্টৰ কাৰণে যেটো আপোনালোকে এক্সাম দিব তাত আমি গম পাইছো তাত কিমান মাৰ্কস থাকিব 100 মাৰ্কস থাকিব আৰু তাত সময় কিমান থাকিব সময় থাকিব 2 ঘণ্টা আৰু এই এক্সামটো অবজেক্টিভ টাইপ কোৱেশ্চন হ'ব মাল্টিপল চয়েস তাৰ মানে এটো আপোনালোকে গম পাইছে OMR শিটৰ হ'ব এক্সামটো সো 100 মাৰ্কস থাকিব 100 কোৱেশ্চন থাকিব আৰু কিমান থাকিব 2 আৱাৰ্স টাইম থাকিব সো এতিয়া আমি সিলেবাসখন ডিসকাস কৰো সিলেবাসখন যদি আমি চাও আমি পাঁচটা মেইন টপিক আজি ডিসকাস কৰিম প্ৰথমটো হৈছে জেনাৰেল নলেজ যেটো জিকে আৰু কোৱান্টিটিভ এপ্টিটিউড হেতু আপোনালোকে গম পাইছে জেনাৰেল এপ্টিটিউড আৰু এটো আমি কি ৰিজনিং বুলি কওঁ আৰু জেনাৰেল ইংলিশ আৰু কম্পিউটাৰ এৱাৰনেস সো কিছুমান ক্ষেত্ৰত কি হয় জেনাৰেল নলেজৰ ভিতৰতে কি সোমাই পৰে আপোনালোকে যেতিয়া জেনাৰেল নলেজ পঢ়িব তাতে আপোনালোকে কি পঢ়িব লাগিব কম্পিউটাৰ এৱাৰনেস পঢ়িব লাগিব কিন্তু কিছুমান এক্সামত কি কৰিব আপোনালোকৰ কম্পিউটাৰ এৱাৰনেসটো এক্সট্ৰাকে দি দিব যে কম্পিউটাৰ এৱাৰনেস দিব পাৰে কম্পিউটাৰ নলেজ দিব পাৰে এনেকৈ আপোনালোকক এক্সট্ৰাকে দিব পাৰে কিছুমান পোষ্টৰ কাৰণে সো সেই কাৰণে মই এটো কি কৰিছো এক্সট্ৰাকে ৰাখিছো সো এতিয়া জেনাৰেল নলেজত যদি আমি চাও জেনাৰেল নলেজ বুলি ক'লে এটো বহুত এটা ভাষ্ট সেকশন মানে বহুত ডাঙৰ এটা সেকশন ইয়াত কি সোমাই পৰে ইণ্ডিয়াৰ ওয়াৰ্ল্ডৰ লগতে অসমৰ লগতে যেহেতু আপুনি অসমৰ এক্সাম দিছে অসমৰ লগতে কাৰেন্ট এফেয়াৰ্স সোমাই থাকিব স্পোৰ্টস জিকে সোমাই থাকিব সম্পূৰ্ণ বিভিন্ন ধৰণৰ ইয়াত জিকে বুলি ক'লে মানে কি গুটেই জেনাৰেল নলেজৰ যিমান দুনিয়া আছে গুটেইখিনি কথা ইয়াত সোমাই পৰিব কিন্তু মেইন খিনি যদি আমি চাও ইণ্ডিয়ান জিকে আপোনালোকে পঢ়িবই লাগিব ভাৰতৰ কথা আপোনালোকে জানিবই লাগিব ভাৰতৰ হিষ্ট্ৰি কথা ভাৰতৰ পলিটিৰ কথা ভাৰতৰ জিওগ্ৰাফি ভাৰতৰ ইকোনমি এইবিলাক কথা আপোনালোকে জানিবই লাগিব তে হিষ্ট্ৰি বুলি ক'লে মানে তাত কি পৰিব আৰ্ট এণ্ড কালচাৰ পৰিব পলিটি বুলি ক'লে কি কনস্টিটিউশন আহিব তাত কনস্টিটিউশন কেনেকৈ কাম কৰে আৰ্টিকল আহিব জিওগ্ৰাফি বুলি ক'লে আপোনালোকে গম পাইছে জিওগ্ৰাফি ক'লে আপোনালোকে ভালদৰে পঢ়িব লাগিব জিওগ্ৰাফি কোৱেশ্চন আমি প্ৰায় দেখিবলৈ পোৱা যায় ইকোনমি কোৱেশ্চন তেনেকৈ ইকোনমি তিনটা বা দুটা কোৱেশ্চন দেখিব পাব কিন্তু ম্যাক্সিমাম কোৱেশ্চন জিওগ্ৰাফি আৰু হিষ্ট্ৰিৰ পৰা আহে পলিটি কোৱেশ্চন তিনটা বা দুটা আহে সো এইটা আপোনালোকে ইণ্ডিয়ান জিকে ওপৰত আপোনালোকে পঢ়িব লাগিব নেক্সট ওয়াৰ্ল্ড জিকে আপোনালোকে হিষ্ট্ৰি আৰু জিওগ্ৰাফি এই দুটা পঢ়িলে মোৰ দেন ইনাফ বুলি মই ভাবো ওয়াৰ্ল্ড হিষ্ট্ৰিটো আপোনালোকে জানিব লাগে আৰু ওয়াৰ্ল্ড জিওগ্ৰাফি আপোনালোকে ওয়াৰ্ল্ড জিওগ্ৰাফি বুলি ক'লে মেইনলি সবতকৈ ডাঙৰ নদী এনেকুৱা কিছুমান কথা আহি পৰে ওয়াৰ্ল্ডত থকা আসাম জিকে এটা আসাম জিকে বুলি ক'লে মানে এইটোত আপোনালোকে সম্পূৰ্ণখিনি পঢ়িব লাগিব যিখিনি আপোনালোকে ইণ্ডিয়াৰ কাৰণে পঢ়ে আসাম জিকে আসাম হিষ্ট্ৰিটো বহুত ইম্পৰ্টেন্ট বস্তু আসাম হিষ্ট্ৰিৰ ওপৰত কোৱেশ্চন আহিবই আসাম পলিটি বুলি এনেকুৱা একো মানে স্পেসিফিক একো পঢ়িব নালাগে আপোনালোকে যেতিয়া মই এটা কম কৰ পৰা পঢ়িব লাগিব তাৰ পৰা আপুনি পঢ়িলে হৈ যাব জিওগ্ৰাফি আপোনালোকে পঢ়িব লাগিব অসমৰ নদীৰ কথা অসমৰ পৰ্বতৰ কথা এইবিলাক আপোনালোকে পঢ়িব লাগিব হল তাৰ পিছত ইকোনমিৰ কথা আপোনালোকে পঢ়িব লাগিব সো ইণ্ডিয়াৰ কাৰণে যিখিনি পঢ়িব অসমৰ কাৰণেও সেইখিনি পঢ়িব লাগিব প্লাস
অসমৰ যিটো লিটাৰেচাৰ আপোনালোকে গম পাইছে যে আমাৰ লক্ষ্মীনাথ বেজবৰুৱা ডাঙৰ ব্যক্তিৰ কথা কি কোনে কিতাপ কি কোনখন কিতাপ লিখিছিলে কোনে এৱাৰ্ড কেতিয়া পালে ভূপেন হাজৰিকাৰ দাদা সাহেব ফাল্কে বঁটা কেতিয়া পালে সো এনেকুৱা ধৰণৰ কিছুমান কুৱেশ্যন অসম জিকেত সোমাই থাকে সো তাৰ কাৰণে কি পঢ়িব লাগিব সেইটো আপোনালোকক কম এই টপিকখিনি কোৱাৰ দৰকাৰ নাই যিটো ৰিসোৰ্সেছ কম তাত আপোনালোকে পঢ়িলে এটো মোৰ দেন ইনাফ স্পোৰ্টছ জিকে এটা স্পোৰ্টছত আপোনালোকে দেখিছে কিছুমান কুৱেশ্যন কেনেকৈ আহে যে কোনটো ট্ৰফি কোনখন খেলৰ হয় বা কোন এই কাপটো কোৰ হয় এটা ৰঞ্জি ট্ৰফি কোনটো খেলৰ হয় হেবোৰ আমি জানিব লাগিব এটা স্পোৰ্টছ টাৰ্ম কিছুমান আছে কোনটো টাৰ্ম কোৰ লগত ইউজ হয় হেবিলাক আমি জানিব লাগিব কোনটো স্পোৰ্টছত কোনটো খেলত কিমানজন প্লেয়াৰ থাকে হেতু আমি জানিব লাগিব মানে বিভিন্ন খেলৰ আমি জ্ঞানটো আমি জানিব লাগিব আৰু এতিয়া নেক্সট স্পোৰ্টছ ইভেন্ট মানে হৈছে এতিয়া কমনৱেলথ গেম হৈ গৈছে কমনৱেলথ গেমছ হৈ গৈছে আপোনালোকে ৰিসেন্টলি হেতু গম পায় বিৰ্মিংহামত প্লাস অলিম্পিক আছে হয় উইন্টাৰ অলিম্পিক আছে সামাৰ অলিম্পিক আছে লগতে কি এছিয়ান গেমছ আছে সো এইবিলাক যিবোৰ ইম্পৰ্টেন্ট স্পোৰ্টছ ইভেন্ট ডাঙৰ যিবোৰ ইভেন্ট হয় ইন্টাৰনেশনালি বা নেশনালি হওক সো এইবিলাক আপোনালোকে কি জানিব লাগিব স্পোৰ্টছ জিকে বুলি ক'লে এই সম্পূৰ্ণ গোটেইবোৰ কি কৰিব সোমাই পৰিব কাৰেণ্ট এফেয়াৰ্স বুলি ক'লে আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্সৰ কুৱেশ্যন আহিবই অহাটোতো আহিবই কিন্তু হয় কমকৈ আহিব পাৰে তাৰ 5টা বা 4টা এনেকৈ আহিব পাৰে কিন্তু কাৰেণ্ট এফেয়াৰ্সটো আপোনালোকৰ আহিবই যিটো জিকে এইটো আপোনালোকে সদায় মনত ৰাখিব যে কাৰেণ্ট এফেয়াৰ্সৰ লগত ৰিলেটেড কিছুমান কুৱেশ্যন সোধা হয় সো কাৰেণ্ট এফেয়াৰ্সৰ কাৰণে আপোনালোকে কোনো স্পেসিফিক টপিক নাই আপোনালোকে কাৰেণ্ট এফেয়াৰ্স যেনেকৈ প্ৰিপেয়াৰ কৰে হেতু আপোনালোকৰ কথা কিন্তু মই ইয়াত কৈ দিম যে আপোনালোকে কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগিব সো এতিয়া আমি চাওঁ যে জেনেৰেল নলেজৰ কাৰণে আমি পঢ়িম কি সো জেনেৰেল নলেজৰ কাৰণে 3খন কিতাপ আছে দুখন কিতাপ হৈছে লুচেন্টৰ আপোনালোকে হৈছে কিতাপ কিখন দেখিছে লুচেন্টৰ দুখন কিতাপ আৰু এখন হৈছে এৰিহেন্টৰ এইখন যিখন কিতাপ এইখন হৈছে এমসিকিউ টোটালি গোটেই কিতাপখন এমসিকিউ তাৰ মানে আপোনালোকে নামটো দেখি পাইছে যে কি অবজেক্টিভ জেনেৰেল নলেজ আৰু এইখন হৈছে আপোনালোকৰ কি কনসেপচুৱেলি আপোনালোকৰ গোটেই কিতাপখন আছে সো যিমানবোৰ মই টপিক কলো ইণ্ডিয়ান জিকে হওক ওয়াৰ্ল্ড জিকে হওক বা স্পোৰ্টছ জিকে হওক হল প্লাস কম্পিউটাৰ এৱাৰনেছ আপোনালোকে হেবোৰ সকলোবোৰ কোৰ পৰা পঢ়িব পাৰিব এইখনৰ পৰা পঢ়িব পাৰিব এতিয়া কিছুমানে এমসিকিউ কৰি ভাল পাব পাৰিছে তেওঁলোকে এইখনৰ পৰা কৰিব এইখন হৈছে এমসিকিউ আৰু এইখন হৈছে কনসেপচুৱেলি সো মই আপোনালোকক সাজেষ্ট কৰিম যে আপোনালোকে প্ৰথমে এইখন ক্লিয়াৰ কৰি লওক এইখন পঢ়ি লওক আৰু এইখন পঢ়াৰ পিছত আপোনালোকে এমসিকিউ ইয়াৰ পৰা কৰক নেক্সট কিছুমানে এইখনো ভাল পাব পাৰে এৰিহেন্টৰ এখন কিতাপ আছে জেনেৰেল নলেজ বুলি এইখনো আপোনালোকে ল'ব পাৰে গোটেইখন লোৱাৰ প্ৰয়োজন নাই কোনোবা এখন ল'ব যদি আপোনালোকে এইখন কৰিম বুলি এইখন নহলে এইখন এই দুখনৰ ভিতৰত কোনোবা এখন ল'ব প্লাস যদি আপোনালোকৰ টাইম থাকে যদি আপোনালোকে আৰু টাইম দিম বুলি ভাবিছে তেতিয়া আপোনালোকে কি কৰিব এইখনত এমসিকিউ খিনি কৰি দিব লাষ্টত এইখন লৈ পেলাই এমসিকিউ খিনি কৰি দিব সো এই সকলো বিলাকৰ বুক খিনি আপুনি ক'ত পাব এমাজনত পাই যাব যদি আপোনালোকে বিচাৰে মই লিংকটো ডেসক্ৰিপচনত দি দিম নেক্সট আইছো অসমৰ কাৰণে কাৰণ এই 3খন কিতাপত আপোনালোকে অসমৰ বিষয়ে পঢ়িবলৈ নাপায় অসমৰ কাৰণে স্পেসিফিক আপোনালোকে কি পঢ়িব এইখন কিতাপ নহলে এইখন আসাম eBook নাম শুনিছে চাগে এইখন কিনিব নহলে এইখন কিনিব দুইখন নিকিনিব কোনোবা এখন কিনিব যিখন আপোনাৰ ভাল লাগিছে কোনোবা এখন কিনিব হল দুইখন কিতাপ একেই হয় কোনোবা এখন কিনিলে হল সো কোনোবা এখন কিনিলে কোনোবা এখন কিনাৰ পিছত সেইখন কিতাপ আপোনালোকে পঢ়িলে দুবাৰ পঢ়িলে তিনিবাৰ পঢ়িলে তাৰ পিছত আপোনালোকে কি কৰিব এইখনৰ আপোনালোকে এমসিকিউ খিনি কৰিব পাৰে এইখন যিখন কিতাপ আসাম জেনেৰেল নলেজ এখন কাৰ হয় এখন হৈছে চেলিন বৈশ্যৰ এখন আপোনালোকে কিতাপ কিনিব পাৰে আৰু এখন হৈছে শান্তনু কুমাৰ কৌশিক আৰু এখন ৰোহিণী কুমাৰ বৰুৱা সো এইখন আৰু এইখনৰ ভিতৰত কোনোবা এখন কিনি ল'ব তাৰ পিছত এইখনৰ আপোনালোকে কি কৰিব এমসিকিউ খিনি কৰিব সো এইখিনি কৰিলে আপোনালোকৰ অসমৰ কাৰণে ইনাফ প্লাস আপোনালোকে কি কৰিব পাৰে ইউটিউবত গৈ পেলাই যিবিলাক এমসিকিউ সেশন থাকে ইউটিউবত আপোনালোকে এমসিকিউ সেশন খিনি এটেন্ড কৰিব পাৰে নিজৰ তেতিয়া আপোনালোকৰ কি হ'ব ৰিভিজন হ'ব এইখিনি পঢ়াৰ পিছত মোৰ বুধেৰে আপোনালোকে ডাইৰেক্ট এমসিকিউলৈ নগৈ পেলাই কি কৰিব প্ৰথমে কনসেপ্টটো আপোনালোকৰ ক্লিয়াৰ কৰি ল'ব তাৰ পিছত আপোনালোকে ইউটিউবত গৈ পেলাই বা বিভিন্ন প্লেটফৰ্মত গৈ পেলাই এমসিকিউ কৰিব নহলে এখন কিতাপ কিনি ল'ব ইয়াত আপোনালোকে এমসিকিউ কৰিব এইখিনি কৰিলে অসমৰ কাৰণে মোৰ দেন ইনাফ এতিয়া নেক্সট টপিকটো হৈছে কোৱান্টিটিভ এপ্টিটিউড ইয়াত আপোনালোকৰ মেইন কিছুমান টপিক আছে যিবিলাক প্ৰথম কথা হ'ল সিলেবাসখন আপোনালোকে দেখিছে ইয়াত আপোনালোকে এখন নিজেও পঢ়ি ল'ব পাৰিব কিন্তু আমি এই বস্তুটো পঢ়িম কেনেকৈ ইয়াত কিছুমান মেইন বস্তু আছে যেনে ধৰক পাৰ্চেন্টেজ বস্তুটো এনেকুৱা আপোনালোকৰ যিয়েই নকৰক লাগিলে কোৱান্টিটিভ এপ্টিটিউড সকলোতে পাৰ্চেন্টেজ বস্তুটো আপোনালোক লাগেই পাৰ্চেন্ট বস্তুটো সোমাই থাকে পাৰ্চেন্টেজৰ পৰা সদায় কোৱেশ্চন আহিবই প্লাস ৰেশিও এণ্ড প্ৰপৰ্শন প্ৰফিট এণ্ড লছ এতিয়া পাৰ্চেন্টেজ কৰাৰ লগে লগে আপোনালোকৰ প্ৰফিট এণ্ড লছটো ইজি হৈ যাব সেইকাৰণে মই কৈছোঁ যে প্ৰথমতে মেইন টপিককেইটা আপোনালোকে ক্লিয়াৰ কৰি ল'ব যেনে ধৰক আমি এফালৰ পৰা যদি আমি চাওঁ LCM এণ্ড HCF এইটো বহুত ইম্পৰ্টেণ্ট এইটো আপোনালোকে জানি ল'ব হ'ল এভাৰেজটো আপোনালোকে জানিব লাগিব এভাৰেজ জানিলে তাৰপিছত আপোনালোকে কি জানিব লাগিব নাম্বাৰ ছিষ্টেম জানিব লাগিব তাৰপিছত পাৰ্চেন্টেজ জানিলে
পাৰ্চেন্টেজৰ পিছত আপোনালোকে কি কৰিলে প্ৰফিট এণ্ড লছ কৰিলে probability কৰিলে probability কৰিব লাগিব কাৰণ ক্লাছ কি হ'ব ক্লাছ 10 ষ্টেণ্ডাৰ্ড আহিব বুলি কৈছে মেথছ সেইকাৰণে probability আপোনালোকে চাব লাগিব তাৰ পিছত প্ৰফিট এণ্ড লছ কৰিলে তাৰ পিছত progression arithmetic progression আৰু কি geometry progression এইবিলাক আপোনালোকে জানিব লাগিব quadratic equation ratio and proportion আৰু sets আৰু Venn diagramৰ ওপৰত সদায় কোৱেশ্চন আহে এটো আপোনালোকৰ ৰিজনিংত পৰি যায় কিন্তু ইয়াতো কিছুমান কোৱেশ্চন আহে so next simple interest and compound interest SI আৰু CI এটো আপোনালোকে জানিব লাগিব speed time and distance এটো আপোনালোকে জানিব লাগিব আৰু time and work এইগিটা প্ৰথমে আপোনালোকে ক্লিয়াৰ কৰি ললে কি হ'ব বাকিবোৰ যিবোৰ আছে সাপোজ এ প্ৰবলেমছ অন এজ এটো যেতিয়া আপুনি কৰিব প্ৰবলেমছ অন এজ এটো আপোনালোকে বাকিবোৰ সহায়ত আপুনি কৰিব পাৰিব কিছুমান কি থাকে এভাৰেজৰ কোৱেশ্চন থাকে প্ৰবলেমছ অন এজত সো এনেকুৱা কিছুমান কোৱেশ্চন আপোনালোকৰ কৰিবলৈ ইজি হ'ব যেতিয়া আপোনালোকে মেইন চেপ্টাৰ গিটা আপোনালোকে ক্লিয়াৰ কৰি ল'ব প্লাস আপোনালোকে কি কৰিব লাগিব এলজেব্ৰা জানিব লাগিব আৰু ট্ৰিগোনোমেট্ৰি এলজেব্ৰা আৰু ট্ৰিগোনোমেট্ৰি ক্লাছ 10 ত আছে আপোনালোকে এইবিলাক জানিব লাগিব কাৰণ এটো ক্লাছ 10 ষ্টেণ্ডাৰ্ড বুলি কৈছে ট্ৰিগোনোমেট্ৰিৰ ওপৰত বা এলজেব্ৰাৰ ওপৰত কোৱেশ্চন আহাটো স্বাভাৱিক এতিয়া এই যেতিয়া এইখিনি কোৱেশ্চন যেতিয়া কৰিলে এতিয়া সাপোজ মই এটা লৈছো বোৰ্ড প্ৰবলেমছ এতিয়া আপুনি যেতিয়া স্পীড টাইম এণ্ড ডিসটেন্স এটো যেতিয়া চেপ্টাৰটো আপোনালোকে কমপ্লিট কৰিলে তেতিয়া আপোনালোকৰ বোৰ্ড প্ৰবলেমছটো একেবাৰে ইজি হৈ যাব হল কাৰণ দুইটা চেপ্টাৰ ইন্টাৰ ৰিলেটেড মানে এটা চেপ্টাৰ আপুনি প্ৰথমে মেইন চেপ্টাৰটো আপুনি কৰিবই লাগিব তাৰ পিছতে আপুনি ইটো চেপ্টাৰ কৰিব পাৰিব এটা সাপোজ পাৰ্টনাৰশ্বিপত আপোনালোকে কি কৰিব লাগিব প্ৰথমে প্ৰফিট এণ্ড লছটো কৰি ল'ব লাগিব তাৰ পিছত আপোনালোকে পাৰ্টনাৰশ্বিপটো কৰিবলৈ অলপ ইজি হ'ব মানে সো এনেকুৱা ধৰণৰ আমি প্ৰিপেয়াৰ কৰিলে প্ৰথমে আমি কি হ'ব আমাৰ লাভ হ'ব বুলি মই ভাবো এতিয়া কোৱান্টিটিভ এপ্টিটিউড আমি সিলেবাসখন আপোনালোকে দেখিলে এইখিনিয়ে টপিক মেইন টপিক ইয়াৰ বাহিৰত নাহে কেতিয়াও নাহে সো আমি এটো প্ৰিপেয়াৰ কৰিম কেনেকৈ প্ৰিপেয়াৰ কৰিবলৈ এখন কিতাপ আছে হেখন মই আপোনালোকক সাজেষ্ট কৰিম 10 খন কিতাপ সাজেষ্ট কৰি লাভ নাই হেকাৰণে মই এখনে কিতাপ লৈছো আপোনালোকৰ কাৰণে এইখন কিতাপ আপোনালোকে যেতিয়া ফলো কৰিব মই ভাবো এইখন কিতাপ একদম পাৰফেক্ট কিতাপ এখন কিতাপখন হৈছে এৰিহেন্টৰ হয় ফাষ্ট ট্ৰেক অবজেক্টিভ এৰিথমেটিক বুলি কয় ৰাজেশ বৰ্মা ছাৰ সো এই কিতাপখন যেতিয়া আপোনালোকে ফলো কৰিব তেতিয়া আপোনালোকৰ কনসেপ্ট বিলাক ক্লিয়াৰ হ'ব যে কেনেকৈ আমি ফাষ্ট কৰিম সো এইখন কিতাপৰ লগতে আপোনালোকে কি কৰিব পাৰে যদি কোনোবাই কিতাপ পঢ়ি বেয়া পায় কোনোবাই এটো বিচাৰে যে আপোনালোকক কোনোবাই পঢ়াই থাকক তেতিয়া হলে আপোনালোকে কি কৰিব পাৰে ইউটিউবত আপোনালোকে জিৰো টপিক সাপোজ টাইম এণ্ড ওয়াৰ্ক টপিকটো আপোনালোকে কি কৰিব ইউটিউবত সাৰ্চ কৰিব যে টাইম এণ্ড ওয়াৰ্ক সাৰ্চ কৰিলে টাইম এণ্ড ওয়াৰ্ক বেসিক্স বুলি সাৰ্চ কৰিলে তেতিয়া আপোনালোকৰ তাতে সম্পূৰ্ণ ভিডিও আহি যাব সেই বেসিক্সবোৰ আপোনালোকে তাৰ পৰা ক্লিয়াৰ কৰি ল'ব তাৰ পিছত এইখন যিখন বুকত যিবোৰ কোৱেশ্চন আছে সেই কোৱেশ্চন বিলাক আপোনালোকে সলভ কৰিবলৈ ট্ৰাই কৰিব হেতু কৰিব পাৰে যেনেকে কিছুমানে হয়তো গোটে কিতাপখনৰ পৰা ইয়াতো কনসেপ্ট আছে এই কিতাপখনটো কনসেপ্ট আছে হেবোৰ আপুনি ক্লিয়াৰ কৰিব পাৰে কিতাপখনৰ পৰা কৰিলে কোনোবাই কিতাপখনৰ পৰা কৰিব যদি কিতাপখনৰ পৰা কৰিবলৈ অসুবিধা হয় তেতিয়া হলে ইউটিউবত সাৰ্চ কৰিব এইবিলাক টপিক ইউটিউবত পাই যাব ফ্ৰী কোৰ্সেছ সো তাৰ পৰা আপোনালোকে ক্লিয়াৰ কৰাৰ পিছত ইয়াৰ পৰা যিবোৰ কোৱেশ্চন আছে হেবিলাক আপোনালোকে কৰিব আপোনালোকৰ কোৱান্টিটিভ এপ্টিটিউড একো বাকি নাথাকে সম্পূৰ্ণ ক্লিয়াৰ হৈ যাব প্লাস probability হক বা ক্লাস 10 ত যিবিলাক আছিল probability trigonometry তাৰ কাৰণে আপোনালোকে ক্লাস 10 ৰ কিতাপখন চাব পাৰে বা নাচালো নাই আপোনালোকে ডাইৰেক্ট ইউটিউবত মাৰিলেও আপোনালোকে পাই যাব হল নেক্সট টপিক হৈছে ৰিজনিং যেটো আমি জেনাৰেল এপ্টিটিউড বুলি সিলেবাসখন আছিল হেতুৱে হৈছে ৰিজনিং এটা ৰিজনিংৰ টপিক হৈছে এইটা হল ৰিজনিংৰ টপিক মই কৈ দিছো যে এটা এনালজিৰ পৰা কোৱেশ্চন 100% আহিবই এলফাবেটিক ৰিজনিংৰ পৰা আহিবই এলফাবেটিক ৰিজনিং মানে কি এবিসিডি যে আহে হেবিলাক হল নেক্সট ৰিলেশনশিপৰ এটা কোৱেশ্চন আহিবই 100% আহিব যে আপোনালোকৰ তাৰ তেওঁৰ লগত সম্বন্ধ ডিফাইন কৰা হেতু এটা কোৱেশ্চন আহিবই নেক্সট পাজল এটা আহিব পাৰে প্লাস ডাইৰেকচনৰ এটা কোৱেশ্চন 100% আহিবই এটো আপোনালোকে লিখি থওক 100% ডাইৰেকচনৰ এটা কোৱেশ্চন আহিবই যে কোনোবা আমক ওয়েষ্টলৈ গল নৰ্থলৈ গল ডাইৰেকচনটো সুধিব পাৰে কোডিং ডিকোডিংৰ এটা কোৱেশ্চন আহিবই মিসিং নাম্বাৰ সিৰিজৰ এটা কোৱেশ্চন আহিবই এই দুইটা হল এটা বাকিবোৰ যিবোৰ আছে ডাটা এনালিষ্ট আছে বা স্পেস ভিজুৱেলাইজেশন লজিক্যাল ৰিজনিং এণ্ড ভাৰ্বেল এণ্ড নন ভাৰ্বেল ৰিজনিং সো এইবিলাকৰ আপোনালোকে হয়তো কিছুমানে এই টপিক বিলাক দেখি প্লাই অচিনাকি লাগিছে তেতিয়া হলে আমি কি কৰিম এতিয়া আমি এইখিনি প্ৰিপেয়াৰ কৰিম কেনেকৈ আপোনালোকে এইখিনি কাৰণে ৰিজনিংৰ কাৰণে কোনো এক্সট্ৰা বুক লবলৈ দৰকাৰ নাই বেলেগ কিতাপ কিনিবলৈ কোনো দৰকাৰ নাই আপোনালোকে কি কৰিব ইউটিউবত সাৰ্চ কৰিব সাপোজ লজিক্যাল ৰিজনিং সাৰ্চ কৰিলে লজিক্যাল ৰিজনিং সাৰ্চ কৰাৰ পিছত যিখিনি আহিব আপোনালোকে ভালদৰে বুজি লয় যে লজিক্যাল ৰিজনিং বস্তুটো কি কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে এটো হৈ যোৱাৰ পিছত আপোনালোকে কি কৰিব নেক্সট টপিকলৈ আগবাঢ়িব সাপোজ ভাৰ্বেল ৰিজনিং সাৰ্চ কৰিলে নন ভাৰ্বেল ৰিজনিং সাৰ্চ কৰিলে হেতু হৈ যোৱাৰ পিছত এলফাবেটিক্যাল ৰিজনিং সাৰ্চ কৰিলে সো এনেকৈ আপোনালোকে টপিক গিটা যেতিয়া ক্লিয়াৰ কৰিব তেতিয়া আপোনালোকৰ এটা মাইন্ডসেট নিজে বনি যাব যে এটো বস্তু এনেকৈ কৰে কেনেকৈ আমি কৰিম
কাৰণ এইটো বস্তু জিকে নিচিনা নহয় যে আপোনালোকে যিমানে আপোনালোকে প্ৰেক্টিছ কৰিব সিমানে আপোনালোকৰ মাইণ্ডটো শাৰ্প হৈ গৈ থাকিব আপোনালোকৰ নতুন নতুন আইডিয়াছ আহি গৈ থাকিব যেতিয়া কোৱেশ্চনটো আপোনালোকৰ মুখত আহিব তেতিয়াহ'লে নিজে নিজে আপোনালোকৰ আনসাৰটো ওলাই যাব সো হেতুৱে বস্তু তো ৰিজনিঙৰ কাৰণে আপোনালোকে একো এক্সট্ৰা বুক কিনিবৰ দৰকাৰ নাই এতিয়া জেনাৰেল ইংলিছৰ আপোনালোকে টপিক বিলাক জানেই টেন্স আহিব পাৰে প্ৰিপজিশন আহিব পাৰে এৰৰ আহিব পাৰে স্পটিং এৰৰ তাৰপিছত আপোনাৰ ৰিডিং কম্প্ৰিহেনশ্যন আহে ক্লোজ টেষ্ট আহে সো এই সকলোবিলাক টপিকৰ কাৰণে আপোনালোকে কিতাপ ল'ব পাৰে কিতাপ কোখন হৈছে কিতাপ দুখন কিতাপ আছে এখন হৈছে এৰিহেন্টৰ আৰু এখন হৈছে আপোনালোকৰ নিতু সিং হল সো এই দুখনৰ ভিতৰত আপোনালোকে কোনোবা এখন লৈ ল'ব দুইখন কিতাপ নিকিনিব কোনোবা এখনে ল'ব দুইখনেই ভাল কিতাপ দুইখনৰ ভিতৰত কোনোবা এখনে যদি পঢ়ে মই ভাবো বহুত ইজি হ'ব সো এইখনো আপোনালোকে কিনিব পাৰে এইখনো কিনিব পাৰে দুইখনে এমাজনত এভেইলেবল আছে আপোনালোকে কি যদি আপোনালোকে বিচাৰি নাপায় লিংকটো মই ডেসক্ৰিপচনত দি দিম আপোনালোকে এই সকলোবিলাক যিমানবোৰ আমি বুক ডিসকাস কৰিলো সকলোবিলাকৰ লিংক আপোনালোকে ডেসক্ৰিপচনত পাই যাব সো দুইখন কিতাপ নিকিনিব দুইখন কিতাপ কিনি পেলাই ইনে পঢ়ি থাকিব কোনোবা এখন কিনিব যিখন আপোনাৰ ভাল লাগে মানে কি যিখন আপুনি ল'ম বুলি ভাবিছে এৰিহেন্টৰ পঢ়ি ভাল পালে এৰিহেন্টৰ ল'ব নহলে এখন ল'ব হল দুইখনে ভাল কিতাপ এটা ইংলিশৰ আপোনালোকে একো কৰিব নালাগে এই কিতাপ দুখন পঢ়িলে আপোনালোকৰ হৈ যাব প্লাস আপোনালোকে কি কৰিব ইউটিউবত গৈ পেলাই যিবোৰ এমসিকিউ আহে ইউটিউবত যিবিলাকৰ এমসিকিউ সেশন থাকে কোৱেশ্চন আনসাৰৰ হেবিলাক আপোনালোকে কৰিব তেতিয়াই আপোনালোকৰ হৈ যাব প্ৰথমতে কিন্তু কিতাপ দুখন পঢ়ি ল'ব কাৰণ কনসেপ্টটো নোহোৱাকৈ আপোনালোকে যদি ডাইৰেক্ট এমসিকিউ কৰে তেতিয়াহলে মই ভাবো একো লাভ নহব সো ইংলিশ হৈ গল এতিয়া কম্পিউটাৰ এৱাৰনেছ টপিক বিলাক আপোনালোকে দেখিছে types of computer hardware and software internet output and input devices computer virus websites web browsers so এনেকুৱা ধৰণৰ টপিক বিলাক আপোনালোকে কি কৰিব কোৰ পৰা পঢ়িব সো কম্পিউটাৰ ইয়াৰ বাহিৰৰ পৰা একো নাহে মই যিবিলাক সিলেবাস দিছো সেই সিলেবাসৰ এটা টপিকো বাহিৰৰ পৰা নাহে আপোনালোকে এটো চিন্তা কৰিব নালাগে এটো কি কৰিব কম্পিউটাৰ এৱাৰনেছৰ কাৰণে মই আগতে কৈছিলো যিখন লুসেন জিকে মই যেটো ফাৰ্স্ট পেজত যিখন দেখাইছিলো আপোনালোকক লুসেন জিকে এইখনতে সম্পূৰ্ণ কম্পিউটাৰ এৱাৰনেছ আছে এইখনতে কম্পিউটাৰ একেবাৰে লাষ্টৰ যেটো চেপ্টাৰ তাতে কম্পিউটাৰ এৱাৰনেছ আছে আপোনালোকে হেখিনি পঢ়িলে আপোনালোকৰ হৈ যাব সো এই কিতাপখন যদি আপোনালোকে পঢ়ে তেতিয়া হলে আপোনালোকৰ কি হৈ যাব কম্পিউটাৰটো একদম ক্লিয়াৰ হৈ যাব সো হল এনেদৰে আপোনালোকে যিমান বিটাক মই টপিক কলো মেইন পাঁচটা টপিক হে টপিকটা আপোনালোকে ক্লিয়াৰ কৰিব পাৰিব যদি কিবা কোৰ সাবজেক্ট দিয়ে যেনেকৈ ড্ৰাইভিংৰ লগত ড্ৰাইভাৰ দিছিলে হেবিলাক আপোনালোকে নিজেই প্ৰিপেয়াৰ কৰিব লাগিব সাপোজ আপোনালোকে আৰু এটা কাম কৰিব পাৰে নহলে হেবিলাক টপিকৰ কাৰণে আপোনালোকে ইউটিউবৰ সহায় ল'ব পাৰে ইউটিউব এটা ভাল প্লেটফৰ্ম তাত আপোনালোকে গৈ পেলাই নিজৰ যেটো কোৰ সাবজেক্টৰ টপিক সাপোজ এতিয়া এৰ কাৰণে কি লাগে মেথছ লাগে সো মেথছৰ আপোনালোকৰ গ্ৰেজুৱেচন মেথছ লাগিব সো হেটো আপোনালোকে ইউটিউবত গৈ পেলাই পঢ়িব পাৰে এতিয়া কথা হল যিমানবোৰ টপিক কলো কম্পিউটাৰ এৱাৰনেছ হৈ গল জিকে আপোনালোকে যেনেকৈ মই কৈছো তেনেকৈ আপোনালোকে প্ৰিপেয়াৰ কৰক আপোনালোকৰ আৰামছে প্ৰিপেয়াৰ হৈ যাব সো আমি এক্সামৰ নটিফিকেশন হলে ৰৈ থাকিলে নহব তাৰ আগতে আমি প্ৰিপেয়াৰ কৰিব লাগিব সো সেই কাৰণে আমি কি লৈ আহিছো আপোনালোকৰ কাৰণে এটা APDCL ক্ৰেশ কোৰ্স লৈ আহিছো যদি আপোনালোকে ইউটিউবত পঢ়িবলৈ বেয়া পায় বা আপোনালোকক পেইড কোৰ্সেছ দৰকাৰ হৈছে আপোনালোকৰ কি লাগে এক্সট্ৰাকে ষ্টাডি মেটেৰিয়েল লাগে বা কিবা গাইডেন্স লাগে বা ভিডিও ক্লাसेছ লাগে লাইভ ক্লাছেছ লাগে বা প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন ডিসকাশন লাগে আৰু আপোনালোকে যদি এক্সামৰ দুসপ্তাহৰ আগত আমি কি দিব লাগে মক টেষ্ট দিব লাগে যদি আপোনালোকৰ মক টেষ্টৰ দৰকাৰ হৈছে তেতিয়াহলে আপোনালোকে কি কৰিব পাৰে এই যেটো ক্ৰেশ কোৰ্স APDCLৰ এটো আমি ষ্টাডি ইনসাইডৰ ফালৰ পৰা লৈ আহিছো হেটো আপোনালোকে পাৰচেজ কৰিব পাৰে ইয়াত আপোনালোকৰ প্ৰত্যেকটো সাবজেক্টৰ কাৰণে বেলেগ টিচাৰ থাকিব আৰু আপোনালোকৰ পাৰ্সোনাল গাইডেন্স থাকিব পাৰ্সোনাল মেন্টৰ থাকিব আৰু আপোনালোকে যেতিয়া এটো ক্ৰেশ কোৰ্স ল'ব 1 ইয়াৰ এসএস আপোনালোকৰ এবছৰ কাৰণে আপোনালোকৰ যেটো এসএস আপোনালোকে বেলেগকে আকৌ পে কৰিব দৰকাৰ নাই এবছৰ কাৰণে আপোনালোকে এসএসটো হৈ যাব প্লাস আপোনালোকে যিবোৰ ভিডিও লেকচাৰছ থাকিব লাইভ লেকচাৰে হওক বা আপলোডেড লেকচাৰে হওক আপোনালোকে অফলাইন ডাউনলোড কৰিব পাৰিব সো এইবিলাক আপোনালোকে সকলোবিলাক ক'ত পাব APDCL ক্ৰেশ কোৰ্স যেটো আপোনালোকৰ লৈ আহিছো হেতুত পাব সো এই ক্ৰেশ কোৰ্সটোৰ যেটো ইন্ট্ৰোডাকচন হেতুৰ বিষয়ে মিডল ছাৰে আপোনালোকৰ কাৰণে এটা ডিটেইল ভিডিও বনাব বুলি মই আশা কৰিছো সো মই এটা আপোনালোকক এটা টিজাৰ দেখালো ট্ৰেইলাৰটো আপোনালোকক মিডল ছাৰে দেখাব সো আপোনালোকে কি কৰিব যদি আপোনালোকে কোনোবাই ইচ্ছুক হয় এই APDCL ক্ৰেশ কোৰ্সটো আপোনালোকে যদি কোনোবাই বাই কৰিব বিচাৰে তেতিয়াহলে ইয়াৰ যেটো লিংক হেতু আপোনালোকে আমাৰ এই ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাব সো আজিৰ ভিডিওটোৰ কাৰণে ইমানেই আছিল আশা কৰো আমি যি ডিসকাস কৰিলো আপোনালোকে ভালদৰে বুজি পালে আৰু মই আশা কৰিছো যে আপোনালোকৰ প্ৰিপাৰেচন ভালে চলি আছে নেক্সট ভিডিওত পুনৰ লগ পাম থ্যাংক ইউ ফৰ ওয়াচিং আৰু যদিহে আপোনালোকৰ ভিডিওটো চাই ভাল লাগিল তেতিয়াহলে চেনেলটো এটা